পিতৃৰ খঙৰ পৰিণতি কিমান ভয়ংকৰ! হত্যা কৰিলে নিজ জীয়ৰীক! নৃশংস হত্যাকাণ্ডৰ আৰু ৰহস্য কি? কিয় খঙত অগ্নিশৰ্মা হ'ল পিতৃ? জীয়ৰীক গুলিয়াই দিলে পিতৃয়ে! পিতৃ আৰু জীয়ৰীৰ সম্পৰ্কৰ কথা আমি সকলোৱে জ্ঞাত। ইমান নিভাঁজ, ইমান গভীৰ এটি সম্পৰ্ক। কিন্তু এই ঘটনাই আপোনাৰ বুকুখন কঁপাই তুলিব। পিতৃয়ে নিজ কন্যাক গুলিয়াই হত্যা কৰিলে। কিমান খং, কিমান ঘৃণা উপজিলে এগৰাকী পিতৃয়ে জীয়ৰীক নৃশংসভাৱে হত্যা কৰিব পাৰে! কি হৈছিল সমগ্ৰ ঘটনাটো? কন্যা সন্তান জন্ম পালে পিতৃৰ আনন্দৰ কথা আমি সকলোৱে জানো। ঘৰখনতে উখল মাখল পৰিৱেশৰ সৃষ্টি হয়। জীয়ৰীৰ অকণমান দুখেই পিতৃক চিন্তিত কৰি তোলে। সমস্ত সুখ দিবলৈ অহৰহ চেষ্টা চলাই এগৰাকী পিতৃয়ে। কিন্তু আজি আমি দুৰ্ভাগ্যবশতঃ আপোনালোকক কব লগা হৈছে এটি নৃশংস হত্যাকাণ্ডৰ কথা। ঘটনা নতুন দিল্লীৰ মথুৰাৰ যমুনা এক্সপ্ৰেছৱেৰ এটা ছাৰ্ভিছ লেনৰ ওপৰত চুটকেছত ভৰাই থোৱা অৱস্থাত উদ্ধাৰ এটা মৃতদেহ। মৃতদেহটো আয়ুষী যাদৱৰ, এগৰাকী মৰমলগা যুৱতী। ভুক্তভোগী আয়ুষীৰ মৃতদেহটো পলিথিন বেগত মেৰিয়াই থোৱা অৱস্থাত উদ্ধাৰ হৈছে। ঘটনাস্থলীত উপস্থিত হ'ল আৰক্ষী বিষয়া। অব্যাহত ৰাখিছিল তদন্ত। মৰণোত্তৰ পৰীক্ষাৰ বাবে মৃতদেহ প্ৰেৰণ কৰা হৈছিল চিকিৎসালয়লৈ। তাইৰ বুকুত কেইবাটাও গুলীৰ আঘাত, মুখত তেজৰ দাগ। মৰণোত্তৰ পৰীক্ষাৰ পাছতেই এটাৰ পিছত এটা তথ্য পোহৰলৈ আহিল আৰু অৱশেষত সন্ধান পালে আয়ুষীৰ হত্যাৰ লগত জড়িত অভিযুক্তৰ। আপোনাৰ বা মোৰ গাৰ নোম শিয়ৰি উঠিব। অভিযুক্ত আন কোনো নহয়, আয়ুষীৰ নিজ পিতৃ নিতেশ যাদৱ। পিতৃৰ নামত কলংক। কেনেদৰে ইমান নৃশংসভাৱে হত্যা কৰিব পাৰে পিতৃয়ে জীয়ৰীক? আৰু ইয়াৰ আঁৰৰ কাৰণটো হয়তো আপুনি জানিলে আচৰিত হ'ব। পিতৃৰ অজ্ঞাতে জীয়ৰী গৈছিল ঘৰৰ বাহিৰত। উভতিও আহিছিল ঘৰলৈ আয়ুষী। তাৰ পাছতেই পিতৃ খঙত অগ্নিশৰ্মা হ'ল, কিয়নো পিতৃক নজনোৱাকৈ ঘৰৰ বাহিৰলৈ গৈছিল জীয়ৰী আয়ুষী। আৰু ঘৰৰ বাহিৰলৈ যোৱাটোৱে কাল হ'ল জীয়ৰী আয়ুষীৰ। তাৰ পাছতেই খঙৰ পৰিণতি চাওক। গুলিয়াই হত্যা কৰিলে জীয়ৰীক। আয়ুষীৰ মাতৃ আৰু ভাতৃক হত্যাৰ কাৰণ বুজিবলৈ জেৰা আৰম্ভ কৰিছিল আৰক্ষী বিষয়ে। পৰৱৰ্তী অনুসন্ধানৰ পিছত ওলাই পৰিল এই সত্যটো যে নিজ পিতৃয়ে হত্যা কৰিছিল জীয়ৰীক। পৰিয়ালৰ লোকেই চিনাক্ত কৰিছিল মৃতদেহটো। আচলতে ঘটনাটো ইমানেই নেকি, নে ঘটনাটোৰ আঁৰত আন কিবা ৰহস্যও লুকুৱাই আছে? সকলোবোৰ ফাদিল কৰিবলৈ বৰ্তমান আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত। ডিজিটেল ডেস্ক ৰিপৰ্ট, অসম লাইভ 24।